টিংখাঙত নিহংস হত্যাকাণ্ড। দাৰে ঘপিয়াই ডেৰেকে হত্যা কৰে বয়েকক। টিংখাঙত নিহংস হত্যাকাণ্ড। সম্পৰ্কীয় ডেৰেকৰ হাতত প্ৰাণ গ'ল বয়েকৰ। টিংখাঙৰ বামুণবাৰী আৰক্ষী থানাৰ অন্তৰ্গত 2 নং গন্ধিয়া গাঁৱত খলিন্দ কোঁৱৰ নামৰ লোকজনে আজি পুৱা প্ৰায় 7মান বজাত দাৰে ডিঙিত ঘপিয়াই ঘপিয়াই হত্যা কৰে 62 বছৰীয়া বিজয়ালক্ষী কোঁৱৰ নামৰ মহিলাগৰাকীক। জানিব পৰা মতে মহিলাগৰাকীৰ পুত্ৰ দীপাংকৰ কোঁৱৰৰ লগত কিবা কথাত তৰ্কাতৰ্কিৰ সৃষ্টি হোৱাত দীপাংকৰক চোকাস্ত্ৰলৈ খেদি যায় খলিন্দ কোঁৱৰ নামৰ হত্যাকাৰীটোৱে। দীপাংকৰ কোঁৱৰ ঘাটকৰ পৰা কোনোমতে পলাই সাৰিবলৈ সক্ষম হয় যদিও দীপাংকৰক নাপায় তেওঁৰ মাক বিজয়ালক্ষী কোঁৱৰক দাৰে ডিঙিত উপজুপৰি আক্ৰমণ কৰাৰ ফলত ঘটনাস্থলীতে মৃত্যুক আঁকোৱালি লয় মহিলাগৰাকীয়ে। ইতিমধ্যে বামুণবাৰী আৰক্ষীয়ে হত্যাকাৰীক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে। এই জঘন্য হত্যাকাণ্ডই সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। সাতটামান বজাৰ ঘটনা। মোৰ ল'ৰাটোৱে সৰু ল'ৰাটোৱে স্প্ৰে কৰিছিলে। ল'ৰাটো আছিলে ইয়াতে। স্প্ৰে কৰি থাকোঁতে সি সিফালৰ পৰা দা এখন লৈ আহিছে। আহি ক'লে ল'ৰাটোক কালি অলপ স্প্ৰে কৰিলে আৰু অলপ বাকী থাকিলে। তাৰপৰা তহঁতি সদায় সদায় স্প্ৰে কৰ নেকি? কোৱা আমাৰ বোলে কালি শেষ নহ'ল, আজি দিছোঁ আকৌ নিজৰ মাটিত নিজে দিছোঁ, বৰমাত দিছ নেকি বুলি কৈ তাক দিলে দাখন লৈ খেদা। এই ওচৰৰ মানুহৰ ঘৰত সি লৰ মাৰি গৈ সোমালেগৈ। সি সিফালৰ পৰা আহি মাকে শাক কাটি আছিলে। কি নামটো? কোনটো খেদা দিয়াটো? তাৰ নাম দীপাংকৰ। দীপাংকৰ কওঁ মই সৰু খিলেন্দ্ৰই মানে তাক কাটিবলৈ লওঁতেই সি দৌৰ মাৰিলে। সি দৌৰ মাৰি তাত সোমালে। সি ঘূৰি আহি ভিতৰত মানে মোৰ মানুহগৰাকীয়ে কাটিলে মাকক। ঘটনাটো সেইটো 7টামান বজাত আমি চব পথাৰত আছিলোঁ। সেই মাক আছিলে আৰু সেই ভনী ছোৱালী এদিন আছিলে, তেতিয়া শাক কুটাত লাগি আছিলে পথাৰত জপান দিবৰ কাৰণে।